জম্মু কাশ্মীৰত চৰকাৰ গঠনৰ দিশে নেচনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁট। 10 বছৰৰ বিৰতিৰ অন্তত হোৱা নিৰ্বাচনত ফাৰুক আব্দুল্লাৰ নেতৃত্বাধীন নেচনেল কনফাৰেন্সৰ জয়যাত্ৰা অব্যাহত। 50ৰো অধিক আসন দখলেৰে চৰকাৰ গঠনৰ পথ প্ৰশস্ত মিত্ৰজোঁটৰ। 90খন বিধানসভা আসনৰ কাৰণে জম্মু কাশ্মীৰত 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল বিধানসভা নিৰ্বাচন। 3টা পৰ্যায়ত অনুষ্ঠিত হোৱা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিছিল 63.88% ভোটাৰে। 370 অনুচ্ছেদ বাতিলৰ পিছত জম্মু কাশ্মীৰত প্ৰথমবাৰৰ কাৰণে অনুষ্ঠিত হ'ল নিৰ্বাচন। জম্মু কাশ্মীৰত চৰকাৰ গঠনৰ মেজিক নম্বৰ 46। নিৰ্বাচনৰ পূৰ্বে 370 অনুচ্ছেদক মূল অস্ত্ৰ হিচাপে লৈ নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ কূটকৌশল তৈয়াৰ কৰিছিল নেচনেল কনফাৰেন্সে। বিজেপিৰ আগ্ৰাসন ৰোধ কৰি নেচনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁট চৰকাৰ গঠনৰ দিশে অগ্ৰসৰ হৈছে যদিও জম্মু কাশ্মীৰত বিজেপিৰ ফলাফলো আশাহত নহয়। অৱশ্যে নেচনেল কনফাৰেন্স আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে মেজিক নম্বৰ অতিক্ৰম কৰাৰ পিছত এতিয়া আৰম্ভ হৈছে মুখ্যমন্ত্ৰী কেন্দ্ৰিক চৰ্চা। জম্মু কাশ্মীৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে এতিয়া চৰ্চাত আহিছে নেচনেল কনফাৰেন্সৰ উপসভাপতি উমৰ আব্দুল্লাৰ নাম। জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ফাৰুক আব্দুল্লাৰ পুত্ৰ উমৰ আব্দুল্লা পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ পথ প্ৰায় প্ৰশস্ত। জম্মু কাশ্মীৰৰ শেহতীয়া নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত মন্তব্য কৰি ফাৰুক আব্দুল্লাই কলে, লোগোনে আপনা ফেছলা দিখা, লোগোনে ইয়ে সাবিত কৰ দিয়া কি জো ইনহোনে দামাত 5 আগষ্ট কো কিয়ে থে ৱো লোগোন কো মঞ্জুৰ নাই। কাম বহুত কৰ, মুশকিলাত নহীঁ থাকে। ইয়াহাঁ পে জো বেকাৰী হে, বেকাৰী কো দূৰ কৰনা হে, বেৰোজগাৰী দূৰ কৰ। ইয়াহাঁ পে জো মহংগাই হে, উসকি তৰফ দেখ, জো ড্ৰাগ মাইনাস হে, জো ইছৰাছৰ খাৰা হে, উস ড্ৰাগ মাইনাস কো খতম কৰ। যদি সকলো সঠিকভাৱে আগবাঢ়ে তেন্তে অতি শীঘ্ৰেই জম্মু কাশ্মীৰত নেচনেল কনফাৰেন্সৰ নেতৃত্বত চৰকাৰ গঠন হোৱাটো নিশ্চিত। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।